নমস্কাৰ, মই দিব্য। আপোনালোকৰ ওচৰত মই লিখা কবিতা এটা উত্থাপন কৰিছোঁ, যেন সকলোৱে ছাপোৰ্ট কৰা। লৰাৰিৰ সেই শুৱনি, প্ৰীতি ভৰা দুচকুত সপোনৰ এলানি। বৰষুণৰ ফালে চাওঁ, মাৰো মিচিকীয়া হাঁহি। সেইদিনাৰ কাহিনী, স্কুললৈ যাওঁ দৌৰি। লৰাৰিৰ সেই শুৱনি, আজিও পৰে মনত, দুচকুত উঠে ভাহি। কাজিয়া হাঁহি ধেমালিৰ সেই ছবি, যেন আকৌ পাওঁ। লৰাৰিৰ হেৰুৱা ফুলৰ পাহি। মা, ভোক লাগিছে, দিয়াচোন কিবা এটা খাওঁ। আৰু বিচনাত শুই যাওঁ। মা, মই উঠিলোঁ, যাওঁ খেলিব। ঐ ল'ৰাহঁত, ময়ো গৈ আছোঁ। মা, আহিলোঁ, অলপ পঢ়োঁ। তাৰপিছত আইতাৰ কোলাত শুই, সাধুৰ সুবাস লৈ সপোনৰ দেশলৈ গুচি যাওঁ। হে লৰাৰি, আহাচোন আকৌ উভতি। আকৌ মন যায় যাবলৈ তোমাৰ ওচৰত গুচি। চৰাইৰ বিনন্দীয়া হাঁহি চাওঁ, নীৰৱে ৰৈ বহি। যেন আহিল বিহুৰ বাতৰি। যাওঁ নাচিব, মূৰত গামোচা মাৰি। হে লৰাৰি, আকৌ আহাচোন এবাৰ মোৰ কাষলৈ ঘূৰি। ৰাখিব পাৰিমনে বান্ধি। হে লৰাৰি, আহাচোন আকৌ আহা এবাৰ উভতি। আকাশলৈ চাওঁ, কওঁ, হে জোনবাই, দিয়াচোন তৰা এটি। জোনাকী পৰোৱাৰ পিছত দৌৰা সেই লৰাৰি। আকৌ মন যায় যাব উভতি। খং কৰি ঠেহ ফটা সেই লৰাৰি। আকৌ বিচাৰোঁ, পাৰিলে আহিবাচোন ঘূৰি। হে লৰাৰি, হে লৰাৰি, হে লৰাৰি।